সংকট মোচনত নামি পৰিছে বিজেপি নেত্রী অটল বিহারী বাজপেয়ী ভবনত গুরুত্বপূর্ণ বৈঠক আছে রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতা সাংগঠনিক সম্পাদক রবীন্দ্র রাজু সহ সাংসদ বিধায়ক আর অন্যান্য নেতাসকল অহা 25 আর 26 আগস্টত বিজেপিয়ে হাতত লৈছে ডোর টু ডোর ক্যাম্পেইন কার্যসূচী বৈঠকৰ পিছতেই সংবাদ মাধ্যমৰ জৰিয়তে কংগ্ৰেছক আক্ৰমণ কৰি ললে বিজেপি নেতৃত্বই প্ৰথম আক্ৰমণৰ লক্ষ্য এপিচিচিৰ সভাপতি ভূপেন বৰা 24ৰ নিৰ্বাচনত অসম কংগ্ৰেছৰ হৈ অৰ্জুনৰ ভূমিকা লম বুলি কৈছিল ভূপেন বৰাই এতিয়া তাৰ প্ৰতিক্ৰিয়া যে পৰাজয় স্বীকাৰ কৰিলে তেওঁ ৰজা হ'ব যাম বুলি ক'ব লাগিছিল কাৰণ তেওঁ এটা বিৰোধী দলৰ মেইন নেতা হিচাপে আছে সভাপতি ডাঙৰীয়া হৈ আছে তেখেতে যদি অৰ্জুনৰ ভূমিকা লয় যুদ্ধ নোৱাৰিব মুংগেৰীলাল সপন বুলি কয় যিগৰাকী ব্যক্তিয়ে শ্ৰীকৃষ্ণক যাক আমি ভগৱান হিচাপে মানি আহিছোঁ তেওঁক লভ জেহাদি বুলি ক'ব পাৰে তেওঁ আকৌ তেওঁৰে সাৰথি অৰ্জুন হোৱাৰো ধৃষ্টতা প্ৰকাশ কৰে আচলতে ভূপেন বৰা ডাঙৰীয়াৰ আজিৰ তাৰিখত কোনো কথাৰ ভাৰসাম্য নাই ক্ৰমাৎ জনপ্ৰিয়তা বাঢ়িছে গৌৰৱ গগৈৰ এপিচিচিয়েও অসমৰ সাপেক্ষে সৰ্বসন্মত নেতা হিচাপে পৰোক্ষভাৱে প্ৰক্ষেপ কৰিছে গৌৰৱক সেইহেতু বিজেপিৰ পক্ষবান আৰম্ভ গৌৰৱ গগৈ তাৰমানে নিজে জিতিব নোৱাৰিব আৰু তেওঁ কি কথা কয় তেওঁ এতিয়া হাৰাৰ মানে হেৰিত গৈ আছে তেওঁ যে পৰাজিত নায়ক হ'ব অহা লোকসভা নিৰ্বাচনত সেইটো তেওঁ গম পাব কালি গৌৰৱ গগৈ ডাঙৰীয়াক ক'ৰবাত কৈছে যে জ্যেষ্ঠসকলক সন্মান নিদিয়াটো বিজেপিৰ সংস্কৃতি মই গৌৰৱ গগৈ ডাঙৰীয়াক অনুৰোধ কৰিছোঁ নগাঁও সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া তেখেততকৈ বহুত জ্যেষ্ঠ আৰু সমষ্টিটোৰ বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ নগাঁও সমষ্টিৰ সাংসদগৰাকী যিহেতু যথেষ্ট তেখেততকৈ জ্যেষ্ঠ তেখেতক সন্মান কৰি তেখেতৰ সমষ্টিত আহি গৌৰৱ গগৈ ডাঙৰীয়া ইলেকশ্যন খেলিবলৈ চেষ্টা কৰিব নালাগে বিজেপিক ছাটাই দূৰৰ কথা কংগ্ৰেছৰ ভিতৰ চৰাতেই গৌৰৱ গগৈ ছাটাই অভিযান আৰম্ভ হোৱা যেন আমাৰ অনুভৱ হৈছে কাৰণ গৌৰৱ গগৈয়ে ভৱিষ্যতে লোকসভা 2024টো দূৰৰ কথা 2024ত কোনটো লোকসভা সমষ্টিৰ পৰা তেখেত নিৰ্বাচনত অৱতীৰ্ণ হ'ব তাক লৈ ইতিমধ্যে কংগ্ৰেছৰ মতানৈক্য আৰম্ভ হৈছে ন পুৰণি সংঘাতত বিজেপি জৰ্জৰিত নেকি বিজেপিত হেনো কোনো সংঘাত নাই এই উত্তৰেৰে সংকট মোচনৰ আপ্ৰাণ চেষ্টা কোনো না পুৰণি সংঘাত নাই কোনো সংঘাত নাই ময়ো নতুনকৈ আহিছিলোঁ 14ত আকোৱালি লৈছে আমাৰ দলৰ মাজত কোনো বিভেদ নাই আজি সিদ্ধাৰ্থ ভট্টাচাৰ্য মোৰ ভাইটি হয় ভায়া বুলি মাতোঁ আপোনালোকে মাতিব পাৰিব নেকি কোনো সংঘাত নাই তেওঁৰ কিবা এটা তেওঁ দেখিছিলে কৈছিলে তেওঁৰ কোনো ক্ষোভ নাই তেওঁ কোনো ক্ষোভ প্ৰকাশ কৰা নাই সিদিনা যিটো বক্তব্য তেওঁ ৰাখিছে দলৰ প্ৰতি কোনো ক্ষোভ প্ৰকাশ কৰা নাই মুঠৰ ওপৰত এইবাৰ আগ্ৰাসীৰ ৰূপত বিজেপি নেতৃত্ব উত্তৰ কিবা ওলাওক নোলাওক শাসক বিৰোধীৰ বাকযুদ্ধই আকৰ্ষণীয় কৰিছে ৰাজ্যৰ ৰাজনীতি ব্যুৰো ৰিপৰ্ট প্ৰতিদিন টাইমছ